আইছো গুড মর্নিং 18 ৰ পৰৱৰ্তী খবৰলৈ এটা চাঞ্চল্যকৰ খবৰ ৰাজ্যত পুনৰ শিশু নিৰ্যাতনৰ এক অমানৱীয় ঘটনা প্ৰাক্তন মন্ত্ৰীৰ ঘৰত অকথ্য নিৰ্যাতন অসহায় শিশুক প্ৰাক্তন মন্ত্ৰী আব্দুল ৰৌফৰ হুজাই ঘৰত এই ঘটনা সংঘটিত হৈছে শিশুৰ ওপৰত উপৰ্যুপৰি বেত্ৰাঘাত এগৰাকী মহিলাৰ এই সমগ্ৰ ঘটনা সোফাত বহি চাই থাকিল আব্দুল ৰৌফে অগপ চৰকাৰৰ আমোলৰ মন্ত্ৰী আছিল আব্দুল ৰৌফ সুধা পোছাৰ বাবে আৰক্ষী থানালৈ তলব কৰে প্ৰাক্তন মন্ত্ৰীজনক আমি সম্পাদিত ৰূপত কিছু দৃশ্য এই মুহূৰ্তত দেখুৱাইছো এক অমানৱীয় চাঞ্চল্যকৰ শিশু নিৰ্যাতনৰ ঘটনা সন্মুখলৈ আহিছে প্ৰাক্তন মন্ত্ৰীৰ ঘৰত অকথ্য নিৰ্যাতনৰ বলি হ'ল এগৰাকী অসহায় শিশু প্ৰাক্তন মন্ত্ৰী আব্দুল ৰৌফ হুজাইৰ ঘৰত আব্দুল ৰৌফৰ হুজাইৰ ঘৰত সংঘটিত হৈছে এই চাঞ্চল্যকৰ ঘটনা নৃশংস শিশু নিৰ্যাতনৰ ঘটনা শিশুৰ ওপৰত উপৰ্যুপৰি বেত্ৰাঘাত কৰিলে এগৰাকী মহিলাই তালিবানী শাস্তি প্ৰদান কৰিলে আৰু নীৰৱ দৰ্শক হৈ চোফাত বহি চাই ৰ'ল প্ৰাক্তন মন্ত্ৰী আব্দুল ৰৌফে ইতিমধ্যে সোধা পোছাৰ বাবে আৰক্ষী থানালৈ তলব কৰা হৈছে প্ৰাক্তন মন্ত্ৰীগৰাকীক যি সময়ত ডঃ সংগীতা দত্ত ডঃ ৱালিউল ইছলামৰ শিশু নিৰ্যাতনৰ চাঞ্চল্য ৰাজ্যত অব্যাহত আছে আৰু তেনে সময়তে এইবাৰ এগৰাকী প্ৰাক্তন মন্ত্ৰীৰ ঘৰত শিশু নিৰ্যাতনৰ ঘটনাই পুনৰ ৰাজ্যজুৰি সৃষ্টি কৰিছে ব্যাপক চাঞ্চল্যৰ কিছু মন্তব্য আছে আমি সেই মন্তব্য আগবঢ়াই লওঁ সব ঘটনাটো ঘটিছে আৰু যেটি হৈছে তেনেকুৱা ঠিক কোৱা উঠিছে যে তাক এডপ কৰিব আহিছিলে পলাই আছিলে কামৰ কাৰণে নহয় আৰু তাইক মাক দিছিলে খুব খাবলৈ নাই মানে তেওঁ যিটো মাৰা হৈছিলে কি কাৰণত মাৰিবলগীয়া হৈছে কোৱা হৈছে তথাপিও আপুনিও আছিলে আপুনি আচলতে মই কনচাৰ্ণ নহয় হয় তাইক শাস্তি দিছে নিজৰ ছোৱালীৰ নিচিনা পালি আছে শুই আছে স্কুলত পঢ়াই আছে স্কুলত নাযায় কৈ আমি খবৰ আহে তাইক যোৱা নাই মোক পলাই যায় মাক মিছা কৈছে মাক কৈছে তুমি শাস্তি দিয়া তুমি নিচা মানুহ বনাই দিয়া তুমি শাস্তি দিবা মই বেয়া নাপাওঁ আপুনি আপুনি গোটেই বিষয়টো ভুল হৈছে বুলি স্বীকাৰ কৰিছে কৰিব লাগিছিল যে এইটো বেলেগৰ ছোৱালী মই পঢ়াবলৈ দিছোঁ মই হেৰি কৰিব নোৱাৰিছোঁ তাইক গতাই দিব লাগিছিল এনেকৈ এইটো কৰিব নোৱাৰে মই কৰিছোঁ এইটো এজন মাতৃ হিচাপত মই যিহেতু তাইক মাতৃ হিচাপত আনিছোঁ মোৰ ল'ৰা ছোৱালী নাই মই তাইক পঢ়াবলৈ আনিছোঁ সেইটো হিচাপত মই কৰিছোঁ কিন্তু এইটো এনেকৈ হৈ যাব বুলি আপুনি ছোৱালীজনীক আপুনি এডপ্টেশ্যন কৰিছিল নে ঘৰত কাম কৰিবৰ কাৰণে আনিছিল নাই কাম কৰাৰ কাৰণে কেতিয়াও অনা নাই মই এইটো নতুন কৰিছোঁ আৰু চাৰি পাঁচজনী ছোৱালী এনেকৈ আনিছোঁ আনি পেলাই পঢ়াই পেলাই মই বিয়াও দি দিছোঁ নহয় এডপ্টেশ্যন কৰিছে নি এডপ্টেশ্যনৰ কিবা কাগজ আছে আপোনাৰ হাতত এনেতো কাগজ নাই তাইৰ এনে আধাৰ কাৰ্ড হেৰি এডপ্টেশ্যনৰ কাগজ আছে নে আপোনাৰ লিগেলি কাগজ নাই একো এনেকুৱা আৰু কিমানজন মই ৰিলেটিভৰ মাজতো হয় এনেকুৱা আৰু কিমানজন ছোৱালী পঢ়া শুনাৰ কাৰণে আপোনালোকে মই দুই তিনিজন ছোৱালী আনিছোঁ আনি পেলাই পঢ়াইছোঁ যোনে পঢ়িছে পঢ়াইছোঁ যোনে যিমানলৈকে পঢ়িছে পঢ়াইছোঁ আৰু এইজন কেই নম্বৰ ছোৱালী আছিল এইটো চাগে চাৰি নম্বৰ আগৰ তিনিজন ক'ত গ'ল আগত বিয়া দি দিলোঁ আপোনাৰ ঘৰতে ৰাখি বিয়া দিছে হয় মোৰ ঘৰৰ পৰা মই বিয়া দিছোঁ